press the bell icon on the YouTube app and never miss another update. হাই ফ্ৰেণ্ডছ, টেক আসামপুৰলৈ স্বাগতম। আজি মই আপোনালোকৰ আগত বহুত ইউজফুল ভিডিঅ' লৈ আপোনালোকৰ আগত উপস্থিত হৈছোঁ। আমি যেতিয়া বাইক বা কাৰ ড্ৰাইভিং কৰি থাকোঁ, তেতিয়া যদি আমাৰ মোবাইলত ফোন আহে, তেতিয়া ৰিচিভ কৰাতে বা কাটি দিয়াৰ সময়ত বহুত প্ৰব্লেম হয়। ধৰক আপুনি গ্লাভছ পিন্ধি আছে, কিন্তু আপোনাৰ স্ক্ৰিন টাচ মোবাইল, কিন্তু তেতিয়া আপুনি ফোন ৰিচিভ বা কাটি দিব নোৱাৰে, কিয়নো গ্লাভছটো খোলাৰ পিছতে কাটি বা ৰিচিভ কৰিব পাৰিব। কিন্তু আজি মই আপোনালোকক দেখুৱাম, আপুনি জাষ্ট মোবাইলটো কাণৰ ওচৰত লৈ আহিলে ফোনটো ৰিচিভ হ'ব, আৰু আপুনি কাটি দিয়াৰ সময়ত মোবাইলটো অলপমান জোকাৰি দিলেই ফোনটো কাটি যাব। আৰু বহুতো ধৰণৰ ফিচাৰ আছে বন্ধুসকল, তেনেহ'লে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। টেক আসামপুৰলৈ আৰু এবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, এতিয়া আমাৰ প্লে' ষ্টোৰলৈ যাব লাগিব। আমি এতিয়া প্লে' ষ্টোৰলৈ যাম। তো এতিয়া আমাৰ প্লে' ষ্টোৰত অহাৰ পিছত চাৰ্চ কৰিব লাগিব GSTURE answer call। এইবুলি চাৰ্চ কৰাৰ লগে লগে আপোনালোকে ফাৰ্ষ্টত এটা এপছ দেখিবলৈ পাইছে, সেই এপছটো আমাৰ ইনষ্টল কৰিব লাগিব। আমি সেই এপছটো এতিয়া ইনষ্টল কৰিম। এই এপছটোৰ বহুত ডাঙৰ কাম কৰে, কিন্তু এই এপছটোৰ মাত্ৰ MB হ'ল 0.92 MB। তো বন্ধুসকল, এতিয়া আমি এপছটো ইনষ্টল কৰি ল'ম। ইনষ্টল কৰাতে বেছি সময় নালাগে, কিয়নো এপছটো বহুত কম MB-ৰ। তো বন্ধুসকল, মোৰ ইনষ্টল হৈ আছে, অলৰেডি ইনষ্টল হৈ গ'ল। তো এতিয়া আমি এপছটো অ'পেন কৰিম। আপোনালোকে এই এপছটো প্লে' ষ্টোৰৰ পৰাও ডাউনলোড কৰিব পাৰিব, আৰু মই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দি দিম, তাৰ পৰাও ডাউনলোড কৰিব পাৰিব। এতিয়া আমি এপছটো অ'পেন কৰিম। এপছটো অ'পেন কৰাৰ লগে লগে কিছুমান পাৰ্মিশ্যন বিচাৰিব, আপোনালোকে পাৰ্মিশ্যন অন কৰি দিব। এতিয়া আমাক যি পাৰ্মিশ্যন বিচাৰিছে সেইকেইটা আমি অন কৰি দিম। এতিয়া আমাক এটা পাৰ্মিশ্যন বিচাৰিছে, সেইটো আমি অন কৰি দিম। অন কৰি দিয়াৰ লগে লগে আপোনালোকে চাব পাৰিছে কেইটামান ব্ৰাউজাৰৰ বা কিবা কীবোৰ্ড বা বহুত কিবাকিবিৰ পাৰ্মিশ্যন বিচাৰিছে, সেইকেইটাও মই অন কৰি দিম। এইকেইটা অন নকৰিলেও হ'ব, তথাপি মই অন কৰি দিম যিহেতু বিচাৰিছে। তো আপোনালোকে যদি এইকেইটা এপছ ইনষ্টল কৰা নাই, তেনেহ'লে এইকেইটা নাহে। তো এতিয়া আমি বেকত প্ৰেছ কৰিলোঁ। এতিয়া আমাৰ কি কৰিব লাগিব, নেক্সটত প্ৰেছ কৰিব লাগিব। নেক্সটত প্ৰেছ কৰাৰ লগে লগে আপোনালোকে চাব পাৰিছে যে আমাক তিনিটা পাৰ্মিশ্যন বিচাৰিছে, আমি এই তিনিটা পাৰ্মিশ্যন দি দিম। তো আপোনালোকে অনুগ্ৰহ কৰি এই পাৰ্মিশ্যনকেইটা দি দিব। তো এতিয়া অফ হৈ আছে, এতিয়া মই অন কৰি দিম। মই এটা দিলোঁ, মই গোটেইকেইটা দি দিম। এতিয়া আমাৰ কি কৰিব লাগিব, অ'কেত প্ৰেছ কৰিব লাগিব। অ'কেত প্ৰেছ কৰাৰ লগে লগে আমাৰ কাম শেষ, এতিয়া আমাৰ ইউজ কৰিবৰ সময় আহিছে। তো বন্ধুসকল, এতিয়া আমাৰ আৰু কেইটামান মানে অপশ্যন আহিছে। এতিয়া যদি আপোনালোকে ৰাইট চিন কেইটা মানে টিক দি দিয়ে, সেইকেইটাই মানে ইউজ কৰিব, আৰু যদি নিদিয়ে সেইকেইটাই কাম নকৰিব। তো বন্ধুসকল, এতিয়া আপোনালোকে ফাৰ্ষ্টত দেখিবলৈ পাৰিছে যে এইটো যদি আপোনালোকে ৰাইট চিন দি দিয়ে, এইটোত যেতিয়া আপোনালোকে ফোন আহিব, আপোনালোকে যদি কাণৰ ওচৰত লৈ আহে, তেতিয়ালৈকে অট'মেটিকলি ৰিচিভ হৈ যাব। আৰু দ্বিতীয়টোত আপোনালোকে চাব পাৰিছে যে এইটো যদি আপোনালোকে মানে কাণৰ পৰা অলপমান দূৰত বা আঁতৰাই আনে, তেনেহ'লে অট'মেটিকলি লাউড স্পীকাৰ হৈ যাব। আৰু কেইটামান অপশ্যন আছে, একেবাৰে তলৰটোত চাব পাৰিছে যে আপুনি যদি মোবাইলটো 2-3 বাৰ জোকাৰি মাৰে, তেতিয়াহ'লে আপোনালোকৰ ফোনটো অট'মেটিকলি কাটি যাব। সেইটোৰ ক্ষেত্ৰত আপোনালোকৰ কোনো প্ৰব্লেম নাই, কাটি দিয়াৰ ক্ষেত্ৰত প্ৰব্লেম নাই। তো বন্ধুসকল, আপুনি যদি হাতত গ্লাভছ পিন্ধি থাকে তেতিয়া আপোনালোকে ৰিচিভ কৰা বা স্ক্ৰিন টাচ মোবাইলত ৰিচিভ কৰা, কাটি দিয়া বহুত প্ৰব্লেম হয়। কিন্তু এই এপছটো ব্যৱহাৰ কৰিলে আপোনালোকৰ সেইটো প্ৰব্লেম নহ'ব। তো আপোনালোকে আৰু ভিতৰত কিছুমান ছেটিং দেখিবলৈ পাব, তো মই সেইকেইটা মই অলপমান দেখুৱাই দিবলৈ চেষ্টা কৰিম। এইটো আছে কাষ্টম। তো আপোনালোকে তলৰ এইটো চাব পাৰিছে, আপোনালোকে কিমান মানে হেৰি কৰিব পাৰে, মানে কিমান জোকাৰিলে মানে আপোনালোকৰ ফোনটো কাটি যাব, সেইটোৰ মানে আপোনালোকে ডিষ্টেঞ্চ মানে চাবলৈ পাৰিছে।
মানে আপুনি যদি ফাইভত দিয়ে মানে বেছিকৈ জোকাৰিব লাগিব, আপুনি যদি ওৱানত দিয়ে তেনেহ'লে অলপমান জোকাৰিলে আপোনালোকৰ ফোনটো কাটি যাব। আৰু এইটোতো কিন্তু হেৰি আছে, মানে আপোনালোকে কিমান চেণ্টিমিটাৰ দূৰৰ পৰা আপোনালোকৰ ফোনটো ৰিচিভ কৰিব বিচাৰে আপোনালোকৰ, এইটো কিন্তু আপোনালোকৰ মোবাইলত যদি কোৱাল চেঞ্চৰ নাথাকে তেনেহ'লে কিন্তু এইটো কাম নকৰিব, মই কৈ দিলোঁ। তো বন্ধুসকল, যদি মোৰ এই ভিডিঅ'টো অলপো ভাল লাগি থাকে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰক, আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।